নগাঁও জিলা আয়ুক্তৰ সাডেন ভিজিট। বালিসত্ৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত হঠাৎ উপস্থিত, অনুপস্থিত শিক্ষকৰ বিৰুদ্ধে গ্ৰহণ কৰা হ'ব ব্যৱস্থা। ঢিঙৰ ডুমডুমীয়া বালিসত্ৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত হঠাতে উপস্থিত হ'ল নগাঁও জিলা আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহ। উচ্চতৰ মাধ্যমিক বিদ্যালয়খনত সংঘটিত হোৱা দুৰ্নীতি আৰু কেলেংকাৰী সন্দৰ্ভত তদন্ত কৰে জিলা আয়ুক্তগৰাকীয়ে। বস্তাই বস্তাই পচিছে মধ্যাহ্ন ভোজনৰ চাউল, কম্পিউটাৰ কক্ষ পৰিণত হৈছে গুদাম ঘৰলৈ। বিদ্যালয়ত উপস্থিত নাছিল পাঁচজনকৈ শিক্ষক। বিষয়টোক লৈ জিলা আয়ুক্তগৰাকী সৰব হোৱা পৰিলক্ষিত হৈছে। অনুমতিবিহীনভাৱে অনুপস্থিত শিক্ষকৰ বিৰুদ্ধেও ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য প্ৰকাশ কৰে জিলা আয়ুক্তগৰাকীয়ে। আমি আজি ডুমডুমীয়া বালিছাত্ৰ এইচ এছ এছ স্কুলত আছোঁ আৰু এইটো আমাৰ এটা ছাৰপ্ৰাইজ ইনস্পেকশ্যন হিচাপে আমি কৰিছোঁ। ষ্টুডেণ্টবিলাক আহিছে, টিচাৰবিলাক প্ৰায় আহিছে, কিছুমান এবচেণ্ট আছে, ইয়াৰ ওপৰত আমি ষ্টেপ ল'ম। কিছুমান লেবছ আমি পাইছোঁ আৰু আমাৰ প্ৰিন্সিপাল ছাৰক আমি এইটো জনাইছোঁ, সোনকালে ভিতৰত আমি এইটো লেবছবিলাক চহী কৰাৰ চেষ্টা কৰিম আৰু যিখিনি যাৰ লেবছ থাকে ইয়াৰ ওপৰত ইয়াৰ বিৰুদ্ধে আমি একশ্যন ল'ম। যিহেতু বাতৰি শিৰোনামা দখল কৰিছিলে যে বিভিন্ন চৰকাৰী যিসমূহ কাম কাজ ইয়াত চলি আছিলে তাত দুৰ্নীতি হোৱাৰ অভিযোগ উত্থাপিত হৈছিলে। দুর্নীতি এতিয়া চাম, এতিয়া এনকোয়ারি হব, কিন্তু কিছুমান আমি বস্তু এতিয়া চাইছো যে এটো অ্যাপ্রোপ্রিয়েট নাই, ইয়ার উপরত আমি অ্যাকশন নেব। যদি কিবা পারমিশন লৈ উপস্থিত নাছিলে এটো তো বেলেগ কথা, যদি অনঅথরাইজড হিসাবে অ্যাবসেন্ট আছে এটো আমি অ্যাকশন নেব। উল্লেখ্য যে ডুমডুমিয়া বালিসত্র উচ্চতর মাধ্যমিক বিদ্যালয়ের অধ্যক্ষ মতিবুর রহমানে পাঁচ বছরে একনায়কত্ববাদ চলাই অহাৰ অভিযোগ উত্থাপন হৈছে। যাৰ বাবে স্থানীয় ৰাইজে বাৰম্বাৰ অধ্যক্ষৰ বিৰুদ্ধে উত্থাপন কৰা অভিযোগৰ ভিত্তিত নগাঁৱৰ জিলা আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহে অতৰ্কিতে পৰিদৰ্শন কৰে ডুমডুমীয়া বালিসত্ৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত। ঢিঙৰ পৰা জয়দেৱ দাসৰ ৰিপৰ্ট, মাই নিউজ এনি।